মানে আজি ফ্রি আছিল মই আৰু মাহঁতেও আহিম বুলি কৈ আছিল চাকি দিবৰ কাৰণে দেওনামবৰত আমাৰ তিতাবৰে বহুতে হয়তো নাজানে অসমৰ বাকী মানুহবিলাকে সো আজি দেখাম ঐতিহ্যমণ্ডিত এই দেওনামঘৰৰ বিষয়ে আপোনালোকক কম ইয়াৰ হিষ্ট্ৰী আৰু আমি চাকি দিয়া গোটেই বস্তুবিলাক আপোনালোকক দেখাম আমাৰ লগত থাকক আহি মেলি পালোহি ফ্ৰেণ্ডছ যেতিয়া আমি সোমাই যাম সোমাই গৈ চাকি দিমগৈ আপোনালোকো আমাৰ লগত থাকক ফ্ৰেণ্ডছ এই জাগ্ৰত দেওনামঘৰৰ প্ৰতিষ্ঠাতা আছিল স্বৰ্গদেউ গৰিনাথ সিংহ জনশ্ৰুতি মতে ইয়াৰ কাৰণ হৈছে আমি সকলোৱে জানো যে আহোমৰ শেষ ৰাজধানী আছিল যোৰহাট স্বৰ্গদেউ লক্ষ্মী সিংহৰ মৃত্যুৰ পাছত ৰংপুৰৰ পৰা ৰাজধানী তুলি আনি স্বৰ্গদেউ গৰিনাথ সিংহই যোৰহাটত প্ৰতিষ্ঠা কৰিছিল আৰু তেওঁ ৰাজপৰিয়ালৰ সদস্যসকলৰ বাবে খাদ্য সম্ভাৰৰ যোগান দিব পৰাকৈ যোৰহাটৰ কিছুমান ঠাই নিৰ্বাচন কৰিছিল যেনে হামদৈ পথাৰ পচা পথাৰ ইত্যাদি আৰু এবাৰ তেওঁ এই ঠাইসমূহ চাবৰ বাবে হাতীৰ পিঠিত উঠি আহিছিল আৰু তেওঁৰ লগত দেওঘৰীয়া মন্ত্ৰী সাধাৰণতে ৰজাৰ লগত যিবিলাক মানুহ আহে সকলোবিলাক আহিছিল কবিৰাজ ইত্যাদি পথত তেওঁ বেমাৰ হৈছিল আৰু এই স্থানতে তেওঁ বিশ্ৰাম কৰিছিল কবিৰাজে বিভিন্ন ধৰণৰ দৰৱ পাতি দিছিল দেওঘৰীয়াই বলি বিধান দিছিল আৰু মঙল চোৱা লোকসকলে মঙল চাইছিল আৰু অৱশেষত এই স্থানতে তেওঁ আৰোগ্য লাভ কৰিছিল ইয়াৰ পাছত তেওঁ এই স্থানখন আগলৈও চিন হিচাপে ৰৈ যোৱাৰ পোষকতা কৰিছিল আৰু লগে লগে স্থানীয় বয়োজ্যেষ্ঠসকলক মাতি আনি দায়িত্বভাৰ অৰ্পণ কৰিছিল আৰু তেতিয়াৰ পৰাই এই স্থানখন দেওথান হিচাপে জনাজাত হৈ পৰে আৰু বিভিন্ন ধৰণৰ ভক্তগণ ইয়ালৈ আহে তেওঁলোকৰ মনোবাঞ্ছা সিদ্ধিৰ বাবে আৰু তোমালোকে প্ৰত্যক্ষ কৰা এইভাগ হৈছে ভগৱান বিষ্ণুৰ কূৰ্ম অৱতাৰ এইভাগ ইয়াত নিজে নিজেই আৱিৰ্ভাৱ হৈছে বুলি সকলোৱে বিশ্বাস কৰে ফ্ৰেণ্ডছ এই দেওনামঘৰ ভাগ কেৱল মাত্ৰ বৃহস্পতিবাৰহে খোলা থাকে সপ্তাহৰ আন দিনকেইটাত ই বন্ধ ৰখা হয় ভক্তসকল বৃহস্পতিবাৰে ইয়ালৈ আহে চাকি বন্তি জ্বলায় শৰাই দিয়ে কিন্তু সম্পূৰ্ণ ভাদ মাহটোৱেই ভক্তসকলৰ বাবে খোলা থাকে আজিৰ বাবে ইমানেই ফ্ৰেণ্ডছ লগ পাম আমাৰ আন এটা ভিডিঅ'ত এই ভিডিঅ'টোত ইমান পৰে আমাৰ লগত থকাৰ বাবে বহুত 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 ধন্যবাদ